অসম চৰকাৰৰ ডাঙৰ ঘোষণা, লাখ লাখ দৰিদ্ৰ মানুহৰ একাউণ্টত সোমাই দিয়া হ'ল চৰকাৰী ধন। কোন কোন ব্যক্তিসকলে এখন টকা লাভ কৰিলে অলৰেডি দেখা পাইছে মোৰ মোবাইল স্ক্ৰীণত। সৰ্বমুঠ কিমান কোটি টকা প্ৰদান কৰিলে আৰু কোন কোন ব্যক্তিসকলে এইখন টকাটো লাভ কৰিব সেয়াও আপোনালোকক সম্পূৰ্ণকৈ জনাম। আহক প্ৰথমতে চাই লওক কোন কোন ব্যক্তিসকলে লাভ কৰিব পাৰিব এইখন টকা। পঞ্চায়ত ৰাজ প্ৰতিষ্ঠানৰ অধীনত নিৰ্বাচিত প্ৰতিনিধিসকলৰ পাৰদৰ্শিতাৰ বাবদ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে পোনপটীয়াকৈ ডিবিটিৰ যোগে আজিৰ পৰা প্ৰদান কৰা প্ৰক্ৰিয়া আৰম্ভ কৰিছে। পৰহিৰ ভিতৰত এই প্ৰক্ৰিয়া সমাপ্ত হ'ব বুলি কোৱা হৈছে। সৰ্বমুঠ ইমান কোটি টকা প্ৰদান কৰা হ'ব চৰকাৰে। চ' কোন কোন ব্যক্তিসকলে এইখন টকাটো পাব প্ৰথমতে বলক আপোনালোকক সম্পূৰ্ণকৈ দেখাই দিওঁ। এতিয়া প'ষ্ট আহিছে, প্ৰথমতে আপোনালোকক প'ষ্টটো দেখাই দিওঁ। এই মুহূৰ্তে দেখা পাইছে মোৰ মোবাইল স্ক্ৰীণত। প্ৰথমতে চাওক ফেচবুক প'ষ্টটো এইখন কোনে কৰিছে। ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াই কিন্তু এইখন প'ষ্টটো কৰিছে। ইয়াৰ মাধ্যমত কি কোৱা হৈছে চাওক, ট্ৰাজ প্ৰতিষ্ঠানৰ অধীনৰ নিৰ্বাচিত প্ৰতিনিধিসকলক এই সুখবৰ দিবলৈ লৈছোঁ। আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন বিভাগ পঞ্চায়ত ৰাজ প্ৰতিষ্ঠানৰ অধীনত নিৰ্বাচিত প্ৰতিনিধিসকলৰ ষষ্ঠ অসম ৰাজ্যিক বিত্তীয় আয়োগ, তাৰপিছত তলত চাওক ইয়াতে অতীতৰ পাৰিতোষিকৰ বাবে বকেয়া ধন ডি বি টি যোগে নিজ নিজ বেংক একাউণ্টত পোনপটীয়াকৈ প্ৰদান কৰাৰ প্ৰতিক্ৰিয়া আজিৰ পৰা আৰম্ভ কৰিছে। অহা পৰহিৰ ভিতৰত এই প্ৰক্ৰিয়া সমাপ্ত হ'ব বুলি কোৱা হৈছে। হিমন্ত বিশ্ব শৰ্মা চৰকাৰে তৰফৰ পৰা আজি জিলা পৰিষদৰ বোৰ্ড ইয়াতো সম্পৰ্কে দেখা পাইছে কিমানজন প্ৰতিনিধি আঞ্চলিক পঞ্চায়তৰ, তাৰপিছত ইমানজন প্ৰতিনিধি আৰু গাঁও পঞ্চায়তৰ, তাৰপিছত ইমানজন প্ৰতিনিধিয়ে এপ্ৰিল 2022ৰ পৰা ডিচেম্বৰ 2022লৈ সৰ্বমুঠ ইয়াতো সম্পৰ্কে দেখা পাইছে ইমান কোটি টকা আৰু জানুৱাৰী 2023ৰ বাবে এত দশমিক এত কোটি টকা সৰ্বমুঠ 64.2969 কোটি টকা বকেয়া ধন হিচাপে লাভ কৰিব। প্ৰতিনিধিসকললৈ বৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। তাৰপিছত চাওক এই পদক্ষেপৰ বাবে পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন বিভাগৰ মন্ত্ৰী হিচাপে মই মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বন্ধুসকল, আপোনালোকে অলৰেডি সম্পূৰ্ণকৈ দেখা পাইছে আপোনালোকক কিমানজন মানুহৰ একাউণ্টত সোমাই দিয়া হ'ব টকা আৰু কিমান টকা সোমাই দিয়া হ'ব আৰু কোন কোন মানুহে লাভ কৰিব পাৰিব এইখন টকা। আপোনালোকে শুনি তাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো দি আছে, সেইখন ভিডিঅ'টো চাই অতি সোনকালে জানি লওক কোন কোন ব্যক্তিসকলে লাভ কৰিব পাৰিব এইখন টকা। আজিৰ মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু এটা ইনফৰমেশ্যন দিবলগীয়া আছিলে। যদি আপোনাৰ ভিডিঅ'টো হেল্পফুল তেনেক্ষেত্ৰত আপোনালোকৰ বন্ধুসকলে বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। চ' থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।